नमस्कार बंधु सकल मैं रंजन शैकिया मोर यूट्यूब चेनेल तो आपन सकते स्वागतम जानसो आज मोर घर ऊरे एजन दायदू आहिल आरो दायदू लरा या एलोके एजनी बरबरी सागली निबले आहिले आपना काली आहिसिले काली पसंद कोइ थगल आज निबले आहिले आज लगते लरा जनको लै आहिसे पसंद करी एजनी सागली पसंद करिसे ए गाभिनी आसे डेढ़ दुई माहर गाभिनी हबो आपन लके क्वालिटी देखिसे एकदम हरिणा दरे कान एकदम पूरा ऊपर दांग खाई थका दायदो अपना नाम तो बेन बजरी कबसन मोर नाम चंद्रकांत बैलू चंद्रकांत बैलू अपना गांव नाम तो टिंगाली हेंचुआ टिंगाली हेंचुआ आम कालुगांव एरिया रे है और इया भाई तुम नाम तो विष्णुज्योति बैलू विष्णुज्योति बैलू छागल आसा घर आगे ना कि जनी आसे अच्छा बरबरी जत छल भल लगे कल भल लगे প্রজনন ক্ষমতা তো বহুত সোনকালে হয় মানে এতিয়া নিলে নহয় এতিয়া নিয়ার পিছত তোমালোকে তাত পোয়ালি দিব পোয়ালি দিয়া দেড় মাহৰ পিছতে আকৌ গাভিনী হব তার মানে ছমাহত বছৰকত মানে দুবার পোয়ালি পাই যাব আর দুটাকে পোয়ালি দিব কেতিয়াবা তিনটাও দিয়ে সেইটো কারণে এই জাতটো পোহাটো বহুত ভাল আর ইনে এতিয়া এই ওয়েট কমসে কম মানে 28-30 কেজি ভিতর হব সম্পূর্ণ একদম হরিণা লিখে আপনাদের দেখিছে এজনী বরবরী ছাগলী মো সুধি থাকে আপনাদের সকলে কমেন্ট যে বরবরী ছাগলী কেনেকুয়া ফোন করে সুধি থাকে তো এইজনী হল বরবরী হরিণা লিখিয়া গাত ছাপ আছে মানে আপনার মুগা বগা আর ইয়াত কুলাও পোৱা যায় মানে ছাপ বিলাক দেখিছে সম্পূর্ণ হরিণা দরে এটা 8 দিনমান নোখাকে আছে ভালকানে ইয়াক খাবলে পালে মানে আরো ভালো হয়ে যাব ছাগলীজনী দাদাও পছন্দ বোলে এ অল্প মানে মিডিয়াম জাতের ছাগলী হে পুহে দাদা ছাগলীজনী ভাল লাগছে না আপনার ছাগলীজনী ভালেই লাগছে ভালেই লাগছে ন ভালেই লাগছে আগৰ পৰা ছাগলীজনী পোহা মনে মন এটা আছে মই আগতো এখন ফার্মত গৈ বোলে এই ছাগলী বিচাৰিছিল হয় হয় অবশ্যই সেই ফার্মখনত ফার্মখনৰ অসুবিধাৰ কাৰণে ছাগলী আনিব নোৱাৰিলো তিনিজনীও বন্দোবস্ত কৰিছিল হয় হয় তেওঁলোকে কেজি 750 মানে দাম লৈছিল আচ্ছা 750 হবলৈ হলে মানে আপোনাৰ কিন্তু আনিবলৈ যোৱা সময়ত ছাগলীখিনি অসুখ হৈ থাকিলে অসুখ হৈ থাকিলে আনিলো নহয় এতিয়া মানে কথাটো কি আমি যেনেকে ছাগলী যেন এজনী ছাগলী ধৰি লওক মানে মোটাই পিনি দিওঁ কেজি যদি যাবলৈ যায় তেতিয়াহ'লে আমি এইবোৰ 700-800 ল'বগৈ লাগিব 700-800 ল'বলৈ হলে মানে এজনী ছাগলী যদি 30 কেজি হয় তেতিয়াহ'লে 800 হলে 24,000 মান পৰি যায়গৈ তো মই এতিয়া ৰেটটো নকওঁ বাৰু মোৰ ছাগলীজনী কিমানত বিকিছোঁ কিন্তু কথাটো হ'ল কি সেইটো ৰেটত দিব নালাগে এজন মানুহে নি পিনি ছাগলীজনী তেওঁ কিবা এটা হওক আপোনাৰ কিবা এটা হওক সেইটো ভাৱত যদি দিয়ে তেতিয়াহ'লে সকলোৰে মানে ফাৰ্ম কৰি পিনি উপকৃত হ'ব নহ'লে ফাৰ্ম কৰিব নোৱাৰিব মই মানে সেই যিকেইখন ফাৰ্ম আছে ফাৰ্মকেইখনলৈ এবাৰ মানে আঙুলিয়াই পিনি কৈছোঁ আপোনালোকে সেনেকৈ কেজি ভাৱত নল'ব ছাগলীজনী এটা মুঠ ভাৱত ল'ব কাৰণ কেলৈ আমাৰ অসমীয়া মানুহবিলাকৰ ইমান পইচা পাতি নাই এটা মুঠ ভাও কৰি পিনি আপোনালোকে আপোনাৰো কিবা এটা হোৱাকৈ আৰু কৃষকজনৰো কিবা এটা হোৱাকৈ ছাগলীবিলাক দিবলৈ চেষ্টা কৰিব এজনী ছাগলী এতিয়া আপোনাৰ আৰু খুব বেছি 3 মাহমানৰ পিছত মানে এই জগিব আৰু যদি আকৌ আপোনাৰ গাভিনী হয় তেতিয়া মোৰ মানে গাভিনী চিঞৰিলে মানে মোৰ চলি লৈ আহিলে হ'ব আপোনাৰ ফাৰ্মখনতো গৈ এই মানে আপোনাৰ বংশবৃদ্ধি কৰকগৈ তাৰ কামনাৰে মই ভিডিঅ'টো ৰাখিছোঁ দেই